নমস্কাৰ প্ৰিয় অনন্য বিকল, অসমীয়া ৰাশিফল নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ, য'ত আমি অসমীয়া ৰাশিফলৰ ওপৰত বিশেষ কিছুমান ভিডিঅ' প্ৰস্তুত কৰোঁ আৰু আপোনালোকক তাৰ বিষয়ে জনাব খোজোঁ। আৰু সেইদৰে ঠিক আছে, জানি লওক 14 এপ্ৰিল 2020 চনত কোন ৰাশিকেইটাৰ বিশেষ ধৰণৰ ভাগ্য খুলিব গৈ আছে আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। বলতন্ত্ৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। অনন্য বিকল, আপোনালোকৰ আহিব লগা দিনটো যথেষ্ট সুখৰ হ'ব। চাবলৈ গ'লে সেইদিনা আপুনি সকলো সুখেই লাভ কৰিব। আপোনালোকৰ মাজত সুখৰ সমাৰ ঘটিব। বিশেষকৈ সদস্যবোৰৰ মাজত পৰিয়ালৰ বিশেষ ধৰণৰ উৎসাহ দেখা পাব। লগতে যদিও বিহু অনুষ্টুপীয়াকৈ পতা হ'ব, তথাপি এক বিশেষ ধৰণৰ আনন্দ আপোনালোকৰ মনত বিয়পি পৰিব। পুনৰ কল, আপোনালোকৰ সদস্যবোৰৰ মাজত মিলা প্ৰীতি বাঢ়িব, আগতকৈ আদৰ যত্ন স্নেহ আদি বৃদ্ধি পাব। পুনৰ কল, আপোনালোকৰ ভাগ্য যিহেতু সুপ্ৰসন্ন হৈছে, আহিব লগা সময় যথেষ্ট সুখৰ হ'ব আৰু এইদৰে লগজনৰ মাজতো বিশেষ সুখ লাভ কৰিব। এই বিশেষ ভাগ্যৰ ৰাশিকেইটা হৈছে সিংহ, কন্যা, তুলা, ধনু আৰু মকৰ ৰাশি। পুনৰবাৰ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' বনাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।